দুধনৈ কুসুমফুলা বিলত অনুষ্ঠিত হৈছে মাছ ধৰা উৎসৱ। আৰু এই মাছ ধৰা উৎসৱত অংশগ্ৰহণ কৰিছে প্ৰায় চাৰি হাজাৰ পুৰুষ মহিলাই। আৰু এতিয়া মোৰ ইয়াৰ যি পৰিৱেশ, সেই পৰিৱেশ মই দেখুৱাম, মোৰ সহযোগীয়াই দেখুৱাব ইয়াৰে পৰিৱেশ। আৰু দুধনৈ কুসুমফুলা বিলত আচলতে প্ৰতি বছৰে এই মাছ ধৰা উৎসৱ অনুষ্ঠিত হৈ আহিছে। আৰু চিলুকমৌজাৰ অন্তৰ্গত এইখন বিল আচলতে যদিও এনেকৈ দেখিছে আপোনালোকে, কিন্তু ওপৰৰ দৃশ্যৰ ওপৰৰ পৰা যদি আপোনালোকে ড্ৰোন শ্বট যদি চাই, তেতিয়াহ'লে হাইলাখ অসমৰ মেপৰ লেখীয়া আচলতে এই বিলখন। আৰু বেলেগ সময়ত আচলতে অন্য সময়ত ভেটফিলে তীৰ বিদায় থকা সৌন্দৰ্য এই বিলখনৰ নকলেও আচলতে হ'ব। আৰু সেই বিলখনতে এতিয়া এই মাছ মৰা দৃশ্যই সঁচাকৈ ৰাজপথেৰে অহা যোৱা কৰা লোকসকলকো দৃষ্টি আবদ্ধ কৰিবলৈ সক্ষম হৈছে। আৰু ইয়াতে বিভিন্ন ঠাইৰ পৰা, গোৱালপাৰাৰ বাহিৰৰ পৰা, কেইবাখনো জিলাৰ পৰা ইয়াতে মাছ মাৰিবৰ কাৰণে যিসকল পুৰুষ মহিলা তেখেতসকলে আহি উপস্থিত হৈছে। আৰু ইয়াতে যিহে সৰ্ববৃহৎ মাছটো লাভ কৰিব, এই মাছ লাভ কৰা ব্যক্তিগৰাকীক পুৰস্কৃত কৰা হ'ব। আৰু ৰাতিপুৱাৰে পৰা ইয়াৰে যি পৰিৱেশ, মাছ ধৰা যি পৰিৱেশ, এই পৰিৱেশ এনেধৰণে আছে। আৰু দুধনৈ চহৰৰ একেবাৰে কাষতে লাগি থকা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গাতে লাগি থকা এইটো কুসুমফুলা বিল। আৰু প্ৰতি বছৰে ফাগুন মাহৰ এটা দিনত ইয়াতে এই মাছ ধৰা উৎসৱ অনুষ্ঠিত হৈ আহিছে। আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে অকল গোৱালপাৰাৰ যে লোকসকল ইয়াতে মাছ মাৰিব আহিছে তেনেকুৱা নহয়, দুধনৈ অঞ্চলৰ যে আহিছে তেনেকুৱা নহয়, গোৱালপাৰা জিলাৰ বাহিৰৰ পৰা ইয়াতে মাছ ধৰিবলৈ লোকসকল আহিছে। আনকি চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰা একাংশ লোক ইয়াতে মাছ ধৰিবলৈ অহা বুলি আমি খবৰ লাভ কৰিছোঁ। আৰু যিয়ে ইয়াতে সৰ্ববৃহৎ মাছটো লাভ কৰিব, সেইজন ব্যক্তিক ইয়াতে পুৰস্কৃত কৰা হ'ব। আৰু এই কুসুমফুলা বিলৰ যি দৃশ্য, যি নান্দনিক দৃশ্য, এই নান্দনিক দৃশ্য কিন্তু একাংশই ৰাজপথেৰে গৈ থকা লোকসকলেও আচলতে ৰৈ ৰৈ উপভোগ কৰা দেখিবলৈ পাইছোঁ আমি। আৰু যিহেতু স্থানীয় লোকসকল আছে, তেখেতসকলৰ পৰা মই মন্তব্য ল'ব কাৰণে চেষ্টা কৰিম। কিমানমান মানুহ আহিছে আজি ইয়াতে মাছ ধৰিব? আজি ইয়াতে মানুহ মাছ মাৰিব অহা মানুহ মোটামুটি অন্য বছৰৰ তুলনাত এইবাৰ অলপ কম, যদিও 3,500-4,000 ঠিক তেনেকুৱা ধৰণৰ মানুহ আহিছে। পুৰুষ মহিলা আটাইকেইজনে মাছ মাৰি আহিছে। আৰু আমাৰ ওচৰৰে মানে মেঘালয় ৰাজ্যৰ পৰাও বহুত দূৰৰ পৰা ইয়াতে মাছ মাৰি আহিছে। আনকি আমি শুনামতে কোকৰাঝাৰ ডিষ্ট্ৰিক্ট আৰু ইপিনে কামৰূপ ডিষ্ট্ৰিক্টৰ পৰাও মাছ মাৰি আহিছে। আৰু আমাৰ ইয়াতে যিটো পৰম্পৰা, এই ফাগুন মাহৰ শেষত ইয়াত মাছ মৰা উৎসৱ পাতি আহিছোঁ। আজি 6টা বছৰ পাৰ হৈছে, এইবুলি 6টা বছৰ, সেয়েহে আমাৰ এইখিনিত 17 নম্বৰ ঘাইপথৰ নিচেই কাষতে ঠিক আসামৰ অসমৰ মেপৰ দৰে এটা বিল। এই বিলখন বাৰিষাৰ সময়ত ঠিক ভেট আৰু পদুম ফুলৰে মানে পৰিপূৰক হৈ থাকে। সেয়েহে আমি এই মিডিয়াৰ যোগেদি অসম চৰকাৰক জ্ঞাত কৰিব খুজিছোঁ যে এইটো যেতিয়া আমাৰ চিলুকমৌজাই ৰক্ষণাবেক্ষণ কৰি ৰাখিছে, সেয়েহে চৰকাৰৰ তৰফৰ পৰাও যদি কিবা এটা সংৰক্ষণ কৰাৰ ব্যৱস্থা আমাক কৰি দিয়ে, তেতিয়াহ'লে নিশ্চয় এই জেগাখিনি বা এইখিনি বিল, দুধনৈৰ বিলখিনি নিশ্চয় উন্নত হ'ব বুলি আমি আশা ৰাখি মই আৰু এতিয়া ইয়াতে মাছ কি কি মাছ পোৱা? ইয়াতে আজি ৰৌ, বোৱালি আৰু মানে ব্ৰিকেট আৰু শূল, এইবোৰ মাছ পোৱা হৈছে। আৰু সৰুবোৰ মাছ, মাগুৰ, কৈ ইত্যাদি ধৰণৰ মাছ পোৱা হৈছে। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আপোনাক। আৰু ইতিমধ্যে তেখেতে উল্লেখ কৰিছে যে যিটো বিল আচলতে বছৰৰ 12টা মাহে সৌন্দৰ্যৰে ভৰি থাকে এই বিলটো, আৰু এই বিলখনক সংৰক্ষণ কৰাৰ কাৰণে তেখেতসকলে আহ্বান কৰিছে চৰকাৰক। আৰু এটা পৰ্যটনস্থলী হিচাপেও গঢ় দিব পৰা যায় এইখন বিলক। আৰু তেখেতসকলে সেইকাৰণে আহ্বান কৰিছে যে চৰকাৰ কিংবা ৰাভা আছং পৰিষদ আছে, তেখেতসকলকো আহ্বান কৰিছে যে এই বিলখনক যদি পৰ্যটনস্থলী হিচাপে সংৰক্ষণ কৰে, তেতিয়াহ'লে কিন্তু যথেষ্ট লাভান্বিত হ'ব ইয়াৰ স্থানীয় লোকসকল। আৰু এনেধৰণে আজি দেখিবলৈ পোৱা গৈছে এই মাছ ধৰা উৎসৱত যিসকলে ভাগ লৈছে, সকলোৱে আনন্দ মনেৰে মাছ মৰা যি দৃশ্য, সেয়া আমাৰ কেমেৰাটো বন্দী হৈছে। আৰু আনকি যিসকলে মাছ মৰা নাই, ৰাজপথেৰে অহা যোৱা কৰি আছে, সেইসকল লোকেও কিন্তু এই মাছ মৰা দৃশ্য চাই দৃশ্যসমূহ কিন্তু উপভোগ কৰা দেখিবলৈ পাইছোঁ।